welcome to my channel. My name is Christy, and also welcome to my vlog. So today aji amar mar sulikhini to oloman pisot vlog pai asu jwar time ot ba tate jaye moi eta mane ki tate jaye moi video banam. So titia moi apnaloko clock pai asu straightening korbolai jam. So bhabilu eta vlog banai diu aru tate jai pale ki ki kori thaku hinu apnalokok dekhai thaki aru to yam itia moi ready hoi gosu aru itia 11 বজা নাই আৰু বাজিব সো আমি অলমান জলদিয়ে যাম কাৰণ কো যেহেতু অলমান টাইম লাগে এই কাৰণে আমি অলপ জলদিয়ে যাম আৰু মই এতিয়া পুৰা ৰেডি হৈ গৈছোঁ আৰু মাইও এতিয়া ৰেডি হৈ আছে আৰু কে ইচালিকে বাই বাই আৰু যেহেতু আমি আজি উলাই যাম আৰু বহুত টাইম লাগিব এই কাৰণে মই অলমান ভাত খাই লৈছিলোঁ সো গাইজ মাই যাই পেলে প্ৰথমতে থ্ৰেডিং কৰিলে পার্লার খনৰ নাম হয় এলড্ৰিম পার্লার ইখন 6 মাইলতো আছে আৰু জুৰদতো আছে আৰু এখন বেলতলা তিনিআলিতো আছে সো মাই আগতেও বহুতবাৰ স্ট্ৰেইট কৰিছিলে সাকে অলমান কৰলি হৈ গৈছিলে সেই কাৰণে আৰু এবাৰ স্ট্ৰেইট কৰিছে কিউট একুৰিয়াম আৰু এইটো এটা একুৰিয়াম আছে আৰু সেইটো বহুত কিউট একুৰিয়াম সবতছে বেছি মোৰ যোনটো পাৰ্ট বেছি ভাল লাগিছে সেইটো হ'ল এই বেচিন এৰিয়াটো চাওকচোন কি ধুনীয়া আৰু তলত এয়া পানীও আছে আৰু মাছো আছে চ' বহুত ধুনীয়া হয় এয়া চাওক ইয়াতে পানী আছে আৰু মাছো আছে আৰু এইটো হ'ল এটা টাৰ্টল এয়া চাওক মই ওপৰৰ পৰা অলপমান দেখাই দিছোঁ এয়া চাওক এইটো হ'ল টাৰ্টল এটা সোমাই ধুইছে এইটো টাৰ্টল এইটো টাৰ্টল আৰু এইফালে চাওক কিমান ধুনীয়াকৈ প্লাণ্টছবোৰ এনেকুৱাকৈ থৈছে ইয়াতেও চাব পাৰে ধুনীয়াকৈ একদম প্লাণ্টছ চান্স থৈ দিছে আৰু এইটো হল বেচিন আৰু বেচিনৰ ওপৰত তেনেকুৱাকৈ লাইটছ দি দিছে আৰু এইটো হ'ল বেচিনটো এণ্ড লাইটছ দিয়াই আৰু বেছি ভাল লাগিছে চ' এয়া চাওক কি ধুনীয়া এৰিয়া বুলিয়ে ক'ব পাৰি চ' মোৰ এইখিনি এৰিয়া বেছিকৈ বেছি ভাল লাগিছে চ' গাইজ কেনেকুৱা লাগিছে আপোনালোকৰ এই ব্লগটো আৰু মোৰ অলপমান দেৰি হৈ গ'ল এইখিনি মানে এই ভিডিঅ'টো বনোৱাতে আৰু এডিট কৰোঁতেও অলপমান দেৰি হৈ গ'ল চ' তাৰ বাবে চৰী মই ভালকৈ এইকেইদিন ইমান এডিট কৰিব পৰা নাছিলোঁ সেইকাৰণে অলপমান দেৰি হৈ গ'ল আৰু যদি আপোনালোকৰ এই ব্লগটো ভাল লাগিছে
এতিয়া প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব যে আপোনালোকক আৰু কেনেকুৱা কেনেকুৱা ভিডিঅ'ছ লাগিব আৰু এই ব্লগটো আপোনালোকৰ কেনেকুৱা লাগিল প্লিজ মোক কমেণ্টত জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে নটিফিকেশ্যন বেলটো প্ৰেছ কৰি দিব যাতে আপোনালোকে মোৰ ভিডিঅ'ছৰ নটিফিকেশ্যনছ পাই যায় আৰু জলদি জলদি চাব পাৰে। So, bye guys!